আমি যে মিশ্র মানে যে দনি পল আমি যে ধর্ম লোক আরে আজি মানে লিগাঙর আজি হেৰি হলিতা জ্বলাইছো দনি পল ইয়ালামর জড়িয়ে এ বহাগ বিহু নিচিনা হয় নাই মানে খাওক দে আমি ভিতর বহুগে আৰু ভিডিঅ'টো চাম বুলি আহিছে যেতিয়া ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব বুলি আশা ৰাখিলোঁ ধন্যবাদ আ এতিয়া আমি কলে গৈ আছো কোৱা গ আলি আৰু লিগাং খাবলে আলি কি আছিলে ফাগুনত আহিবা লিগাং খাবলো হয়নে চাবলৈ আমি এতিয়া আলি আৰু লিগাং চাবলৈ গৈ আছো আমাৰ মায়ে এতিয়া মানে কিবা এটা কৈছে মাক অকণমান দেখাই দিওঁ চাওঁ লেতেৰি পেটেৰিকে দেখুৱাই দিব কিমান দিনৰ মন মই ঘৰলৈ আহিছোঁ আলু খানি আছো আহিলো হা এতিয়া মানে ধুনীয়াকে আহিলো আহোঁতে তাৰপিছতে এতিয়া কা ঘৰ পিছফালে ওলালো গম নাপাওঁ গোটেই জেং এতিয়া আমি কেনেকে যাম চাওঁ কেনেকে যাম মানে সেয়া মানুহ ঘৰ আছে মানে কিন্তু এতিয়া মানে ক'ত ওলালোহি পাত্তা পোৱা নাই মানে আমাৰ এই উস্তাদি আনিছিলে আমাক এতিয়া নিজে হেৱাইছোঁ হেৱাইছে আমাক ক'লৈ যাম এতিয়া দেখোন চব জেউৰাই জেউৰাই সেইফালে মানে কি পোৱা মানে আৰু পেতিয়া কাৰ ঘৰলৈ আহিছোঁ অঁ আচ্ছা এতিয়া মানে আমি আহি আছোঁ খালি ক'লৈ আহি আছোঁ গম পোৱা নাই মানে চবফালে ইয়াহা ক্যা ক্যা দেখনা পড় রহা হে ইয়ার আচ্ছা হে মানে অন্ধা হু মাই গড ক্যা হো রহা হে জিন্দগি বরবাদ হো গা গাইজ আপুন খাউঙ্গা আলি আলি গাং মে আপুন খাইগা কি নাহি আপুন খাইগা কি নাহি হ্যাঁ আরে কৃষ্ণ আয়া হে হাম লোক চলো দেখতে হে ক্যা ক্যা হোতা হে আপ লোগো কো ভি দেখাতা হু থোড়া স্পিড কর দেতা হু ওয়া হিন্দি হো গ্যা অভি হিন্দি মে হি শুরু হো গা ব্লগ অভি হিন্দি মে চলতে হে পিছফালে ওলালো ক'ত ওলালো কি হ'ল একো পাত্তা পোৱা নাই ৰাক্ষসে আনিছে আমাক আজি চলো চলতে হে আমি এই মানে আমাক যা ঘৰলৈ আনিছিলে অৰিজিনেল মানুহৰ ঘৰতে উলিয়াই দিছেহি এই কিন্তু বহুত টেলেণ্টেড কিন্তু আমাৰ ভণ্টি দেই একদম ক'ব নোৱাৰে কিন্তু আমাৰ জাহাজ পেতিয়া এনেকুৱা খাব আজি নহয় তাই ঘৰটো পাইছোঁহি হেনো বলগা আহি পেলাই পাই গ'লোহি আমি খুৰাহঁতৰ ঘৰ খুৰা আকৌ পূৰা আজি আজি আলি আলি গাং বুলি আপোন খাইলৈ শুই আছিলে আমাক দি ফটাবত উঠিছে এয়া খুৰী অঁ খুৰী চাই দিয়ক সেইফালে অঁ খুৰা এয়া এয়া বহি আছে কোনোবা কোনোবা আলহী আছে তো আমি আহি পাই গ'লো এতিয়া খুৰীহঁত আমাক কি কি খুৱায় আমিও চাই লওঁ মুখ মেলি আছে খাম কি খুৱাব গাহৰি মাংস অঁ গাহৰি মাংস খাব আহিছ হয় নাই আলি আলি গাঙত যদি গাহৰি মাংস নাখাওঁ কেনেকুৱা কথা হ'ব হয় নহয় কৈ দিয়ক অঁ খাম বুলি কৈছে সুধি লওঁ দেই ভালকৈ অঁ কওক আমাৰ কি গাহৰি মাংস আৰু এই বিলাহী আৰু কেঁচা জলকীয়া জালুক দি পেলাই আমি বনাওঁ তাৰপিছত পুৰাং আপিন আমি খাওঁ পাতত দিয়া তৰা পাতত দিয়া যিটো পুৰাং আপিন সেইটোহে আমাৰ বিহুটো চলে চাই আপং চলে তেতিয়াহ'লে আমি যে আমি কি কি খাম গম পালেই নহয় আৰু যাওঁতে ভিডিঅ' বনাব নেম চাগে আজি খাই খাই বোলে হাঁহিছ আৰু হৈছ হে ৰহা নেহি যাতা তড়পি এছি হে না অঁ খুৰাহঁতৰ ঘৰৰ পৰা মানে আমি ওলাই আহিছোঁ কেলৈ খুৰীক কৈছোঁ যে গাহৰি মাংস বনাই থওক আমি আহি আছোঁ এহেঁতি মানে গাহৰি মাংস কেচটো কি কোৱা নাই নতুনকৈ খাবলৈ শিকিছোঁ অকণমান জঞ্জাল আছে নাখায় গাহৰি মাংস মেইন কথা সেইটো নতুনকৈ খাবলৈ শিকিছে অকণমান জঞ্জাল মানে দুইজনী ভাগৰ এই এভাগৰ কাহিনী এটা ক'ম দেই এবাৰ ফাৰ্ষ্ট যেতিয়া তাই গাহৰি মাংস খাইছিলে সৰু হৈ আছে মানে গাহৰি মাংস খুৱাই দিলে এতিয়া পেটতো পাই গ'ল গাহৰি মাংস কি কৰিব তাই একদম কাপোৰ কাৰণে পানী গা ধুইছে গাহৰি মাংস খাই লৈ মইতো আৰু গাদিছে গাহৰি মই তাৰপিছতে কথাটো কৈ লওঁ অঁ তাৰপিছত এতিয়া খুৰাহঁতৰ ঘৰত মানে ভাতটো বনাব আমি খামগৈ তাত গৈ এতিয়া আমি আৰু এজন খুৰাৰ ঘৰত আহিছোঁ এইবাৰ কি পুৰাং নে কি খাম কি খুৱাই আৰু খাম বুলি কৈছোঁ কি খুৱাই নিদিয়ে নে নিদিয়ে আহি আছোঁ ৱাও এইটো এক্সপ্ৰেছন আৰু এয়া গাহৰি মাংস পুৰাং দিছে খোৱা বস্তু দিছে নাও এতিয়া ষ্টাইল দিয়ে আকৌ এতিয়া আমি খাম আৰু পুৰাংৰ
থোড়া সা লেকে দেখা দো থোড়া সা এসে এসে নিকাল কর হ্যাঁ এসে সায়ত মাংস কে সাথ এ আলু কে সাথ এ অপডেস বাতাও আই এম সো এক্সাইটেড খানে কে লিয়ে আমি মে খাতাও রকো হাম লোক খা লেতে হে না পেটা তো মাত বল না আর পুরা খাবলে গারো কাপড় ধুই না ফেলে দেখা করব চোম আমি রেডি হলো অকমান রিল সিলস বানাও ফটো সটো মাই লও আপনাদের কেনকা লাগছে আমাক কব মুখটো বহুত বেয়া লাগছে কিমান লেটিয়া পেটাকে ওলাইছে এক বহুত বেছি ভগা লাগছে এক বহুত কুলা লাগছে আৰু মু বহুত খিন লাগছে কিয় জানো আয়া খুইয়া কাপকানে উলিয়াই দিলে আমাক আমি পিন্ধিলো এতিয়া আমি রিলস বানাও তারপরে খানা পিনা খাম আৰু তারপরে যাম গাৰু এ ফিউ মোমেন্টস লেটার ফুর্তি কি খৰিকাত দিয়া খৰিকাত দিয়া গাহৰি দিয়ক হেৰি নাই নি অকল চৰ্বিটো নাই দিয়া নি খাই লো আমার মুখ লাগবে খাই লো এখন আমায় দিয়া তুমি মাংস ফিনিশ বজাৰ দিলো একোৱে নাই হাতটো বুঢ়ী মানুহৰ গতে লাগিছে চাওঁ ফেলে ঠিকছে খাইছে আপোনাৰ চাওঁ নাওপেটীয়া নাওপেটীয়াও বেয়া দিছে মইহে এইটো বস্তু খাব নোৱাৰিলোঁ কেলে নাজানো দুখদায় নধৰিব বেয়া পাইছে নি আকৌ এইটো নোখোৱা পা মই খাব নোৱাৰোঁ মানে মই এইটো নাখাওঁৱেই গাহৰি মাংস আপুং লাগে যিটো ষ্টাইল কৰি আহিছিলে যেন আপোন খাই একদম বহুত নিচা লাগিছে আমাক খাব দিছিলে খালি আমি নাখালো আমি কাৰণ ভদ্ৰ ছোৱালী বলা ভদ্ৰ মহিলা তো মানে ভিডিঅ'টো ইমানেই বনাম আৰু তাতকৈ বেছি নবনাওঁ ঘৰত গৈ হুলস্থুল কৰি খাওঁ মানে মোৰ বহুত ভাগৰ লাগিছে প্ৰায় নিচা লাগিছে প্ৰায় আজি 15 দিনমানৰ পাছত মই ঘৰত শান্তিকেনে শুম মই এতিয়াৰ পৰা শুমগৈ গৈ থেংক ইউ ছ' মাছ অঁ ইহঁতৰ ঘৰতে শুমগৈ যেনিবা ঘৰত অকলে অকলে থাকিব লাগে যে বহুত অশান্তিদায়ক মোৰ অঁ তাৰপিছত গৈ শুমগৈ আৰু সৰিয়হ গছত গছকি আহিছোঁ আগত যাম কথাখিনি কৈ লওঁ তো মানে অঁ ঘৰলৈ যাওঁ এতিয়া ধুনীয়াকৈ আহিলোঁ ধুনীয়া গাহৰি মাংস দি ভাত খালোঁ টেষ্টিকৈ আপোন চাপোন নাই খোৱা ভাই চবকে চবেই মোলৈ ফোন কৰিছে ষ্টেটাছ দেখিলে লিগাং বুলি ষ্টেটাছ দিলোঁ তাৰপৰা ফোন কৰিছে চবে যে আপোন খালা নেকি বাৰু মই তাকে থাকিবি তাৰপিছত অঁ ঘৰত যাওঁ ধুনীয়াকৈ এতিয়া মানে ভিডিঅ'টো এডিট কৰিম আৰু কাইলৈহে দিম আৰু দেই বেয়া আছে নাপাব তো এতিয়া ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ বাই বাই